সেবাই সুবাই শেষ কৰিছে শিক্ষার্থীর মূল বিজ্ঞানের পাছত এইবার ভূগোলের ভুয়া প্রশ্নকাকতক লৈ তদন্ত ভাইরাল হয়েছিল 2021 বর্ষর ভূগোলের প্রশ্নকাকত কিন্তু মেট্রিক পরীক্ষা অনুষ্ঠিত হওয়া নাছিল 2021 কারণ আছিল কোভিড সৃষ্ট পরিবেশ তেনে প্রেক্ষাপটত 2023 হলেও কেনেকৈ ভাইরাল হবলৈ পালে 2021 চনের প্রশ্নকাকত প্রশ্ন অসম জাতীয় পরিষদের সভাপতি লুরিন জ্যোতি গগৈ 21 চনত পরীক্ষা হওয়া নাছিল পরীক্ষা নোহার সময়ত কেনেকৈ প্রশ্ন যিসমূহ প্রশ্ন পেপার সেই সময়ত তেওঁলোকে কাটিছিল যিসমূহ তেওঁলোকে তৈয়াৰ কৰিছিল সেইসমূহ কেতিয়াও বাহিৰলৈ যাব নোৱাৰে এখন কেনেকৈ বাহিৰলৈ আহিল তাৰ মানে সকলো প্ৰতিটো কথাই বিসংগতিপূৰ্ণ আৰক্ষীৰ প্ৰাথমিক তদন্ত অনুসৰি নগাঁৱৰ উত্তৰণ একাডেমীৰ ছাত্ৰ মাসুম আহমেদে বিয়পাইছিল ভুৱা প্ৰশ্নকাকত এই অভিযোগতে নলৈ পুতনিগাঁৱৰ পৰা আটক কৰা হৈছিল ছাত্ৰজন জেৰাত দিয়া স্বীকাৰোক্তিৰ ভিত্তিত নিশাই শিৱসাগৰত উপস্থিত নগাঁও আৰক্ষীৰ এটা দল প্ৰটেষ্ট অফ HSLC শীৰ্ষক এটা হোৱাটছএপ গ্ৰুপৰ এডমিন আছিল নগাঁৱৰ ছাত্ৰজন যিটো গ্ৰুপৰ আন 7 জন এডমিন আছিল শিৱসাগৰত শিৱসাগৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত নিশা 12 বজা পৰ্যন্ত জেৰা কৰা হয় অভিযুক্ত ছাত্ৰ ছাত্ৰী কেইজনক কিন্তু অভিভাৱক হিচাপে আহি মই এতিয়া গম পালোঁ যে ছোৱালীক ভালেই কিবা কিবি সুধি আছে আৰু ছাৰে মই সেইখিনি কিবা গ্ৰুপত কিবা কিবা ইহঁতৰ লগৰ ল'ৰা ছোৱালীয়ে কিবা হোৱাটছএপত কিবা দিছিলে সেইভাৱে আহিলোঁ আহি পেলাই তাতে মানে ল'ৰা ছোৱালীয়ে এতিয়া ভিতৰত আছে আজি পুনৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত নগাঁও আৰক্ষীৰ উপস্থিতিত জেৰা চলোৱা হ'ল পৰীক্ষাৰ্থী কেইজনক ইয়াৰে 2 জন ছাত্ৰক গ্ৰেপ্তাৰৰ পূৰ্ণ সম্ভাৱনা ইফালে প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত বৰ্তমানলৈ CID জালত পৰিছে মুঠ 31 জন লোক 3 মূল অভিযুক্ত প্ৰণৱ দত্ত প্ৰসন্ন দাস আৰু কুমুদ ৰাজখোৱাক 10 দিনৰ ন্যায়িক জিম্মাত লোৱা হৈছে ভাউৰীদেৱী বিদ্যালয়ৰ চেণ্টাৰ ইনচাৰ্জ জ্যোতিৰেখা বৰগোহাঁইক 3 দিনৰ বাবে জিম্মাত লৈছে আৰক্ষীয়ে সমান্তৰালকৈ প্ৰশ্নকাকত ফাদিল আৰু পৰীক্ষা বাতিলক লৈ ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়া ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত